এতিয়া ভাবিছিলোঁ অলপমান ৰেষ্ট লওঁ, কিন্তু নাই নহ'ব, এতিয়া ৰেষ্ট ল'বলৈ মোক নিদিয়ে মায়ে, কাৰণ মায়ে ক'লে কিবা এটা বনোৱা বুলি। এতিয়া কি বনাম দেখাম, আৰু মাহঁতেও বিচাৰিছে, আৰু হয়ো হয় দিনৰটো মাহঁতৰ লগত কৰোঁ, কাৰণ ৰাতিপুৱাৰ পৰা বাহিৰতে আছোঁ, মাহঁতেও দিয়কচোন একেলগে বিচাৰে, আৰু আজিৰ দিনটোত অভিয়াছলি মাহঁতেতো মোৰ লগত টাইমটো বিচাৰেয়ে। এতিয়া মই মাহঁতক ফুল টাইম দিম, মানে বেছি টাইমো নাই আৰু, এতিয়া খাই মেলি শুয়ে থকা হ'ব, কিন্তু এই টাইমছোৱা মই মাহঁতৰ লগতেই থাকিম, আপোনালোকক দেখাম। আহকচোন যাওঁ এতিয়া পাকঘৰলৈ, বনাওঁগৈ। মই আচলতে আজি বনাম চিকেন। মা ক'ত আছে চিকেন? তুমি মেৰিনেট কৰিয়ে দিলা দেখোন। কিয়? ময়ে বনালো হয় তেতিয়া গোটেইখিনি। মায়ে অলৰেডি মেৰিনেট কৰি দিলে, কাৰণ মোৰ অহা দেৰিয়ে হৈ গৈছিলে, আৰু চিকেনটো আগতীয়াকৈ মেৰিনেট কৰি দিলে যিহেতু খাবলৈ ভাল হয়। ভালেই হ'ল, মোৰ অলপমান কামটো কমি গ'ল সেইটো কাৰণে। বাৰু পিছত আকৌ মই দেখাম। কাৰণ মই দিনটো বাহিৰত খায়ে আছিলোঁ সেইটো কাৰণে, আৰু মই আচলতে আজি ডিনাৰ নকৰিলোঁ হয়, কিন্তু আজিৰ দিনটোত মাহঁতেও যিহেতু বিচাৰিছে সেইটো কাৰণে ডিনাৰটো কৰোঁ আৰু। এয়া এতিয়া মাংস হ'ব হ'ল, মাংস হ'লে আমি এতিয়া ভাত খাম। মায়ে আগতীয়াকৈ বনাই মেলি চব ৰেডি কৰি থৈছিলে, ইয়ে মই অকল আহি মাংসটো বনালোঁ। কি খাওঁ পিছত চাব দেখা। ফাইনেলি মাংস হৈ গ'ল। এয়া বাহু মাছৰ জোল, মায়ে মই অহাৰ আগতেই বনাই থৈছিলে, আৰু এয়া পোলাও। পোলাওটো মোৰ বহুত বেছি ফেভৰেট হয় সেইটো কাৰণে। এতিয়া আমি খাই বৈ আকৌ ফ্ৰেছ হৈ এতিয়া আনবক্সিং কৰোঁ আহক। মোষ্ট অৱেইটেড পাৰ্টি ইজ ফাইনেলি হিয়াৰ। বহুত বেছি এক্সাইটেড হৈ আছিলোঁ যেতিয়া ফ্ৰেণ্ডছে মোক গিফ্টছখিনি দিছিলে। গিফ্টছ মানে কি আৰু, ইয়াত মৰমখিনি সোমাই আছে। কেতিয়া খোলোঁ কেতিয়া নোখোলোঁ তেনেকুৱা লাগি আছিলে, কিন্তু দীপশিখাইটো কৈছিলে, আপোনালোকে দেখিছে যেতিয়া গিফ্ট আদিয়ে মোক গিফ্টটো দিছিলে যে এতিয়াই খোলা এতিয়াই খোলা, কিন্তু মোৰ মানে এনেকুৱা লাগিছিলে যে মানে মই ঘৰত গৈ ভালকৈ বহি ধুনীয়াকৈ খুলিম আৰু মইতো আনবক্সিং কৰাটো আপোনালোকক দেখাম, সেইটো কাৰণে এতিয়া মোক গিফ্টছবিলাক আনবক্সিং কৰোঁ, তাৰপিছতে আপোনালোকক মই ধুনীয়াকৈ দেখাই আছোঁ। ব'লক একেলগে আমি মই খুলি যাম, আপোনালোকে চাই যাব কোনটো খোলোঁ কোনটো নোখোলোঁ লাগিছে গিফ্ট। এটা এটাকৈ আৰম্ভ কৰি যাওঁ। প্ৰথমতে খোলোঁ মই কোনটো খোলোঁ সঁচাকৈ ধৰিব পৰা নাই, কোনটো খোলোঁ কোনটো খোলোঁ, এফালৰ পৰা খুলি যাওঁ আৰু। এইটোকে খুলিছোঁ প্ৰথমতে, এইটো মোক দিছিলে আদিয়ে, আদি মানে আদিত্যই দিছিলে, মই তাক শ্বৰ্টকৈ আদি বুলি মাতোঁ। তো আদি কিনো তই গিফ্ট দিছিলি মোক, চাওঁ খোলো এতিয়া। দেখিছেনে মোৰ ফটোজ? আদি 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 থেংক ইউ সো মাচ, মই বহুত বেছি ভাল পাইছোঁ, বহুত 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 বেছি ভাল পাইছোঁ, মই এক্সপ্ৰেছ কৰিব নোৱাৰোঁ এইটো। এইটো দিছিলে মোৰ বেষ্ট ফ্ৰেণ্ড সুদৰ সেনাই, তাই ইয়াত লিখিও দিছে, কি লিখি দিছে মই এইটো পিছত ফটো মাৰি আপোনালোকক দেখাম, পঢ়িয়ে দিছোঁ মই আপোনালোকক। পৰিশ, মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দি ডে, ভালকৈ নোখোৱালে গিফ্টটো ঘূৰাই ল'ম আকৌ। এনিৱে আই ৰিয়েলি প্ৰে টু গড ডেট ইউ গেট হোৱাট এভাৰ ইউ ডিজাৰ্ভ এণ্ড মে ইউ লিড এ ভেৰি হেপী ফুলফিলিং লাইফ। হাজবেণ্ড আহাৰ পাছত নাপাহৰিবি আকৌ মোক, পাগল এজনী, আগতে ল'ৰা এটা চাম বোলে, তাৰপিছতে এইবোৰ ভাবিবি। তোৰ ওচৰত থাকিম সদায় দিগদাৰ দিবলৈ, আই ৰিয়েলি হোপ ডেট ইউ চাকচিড ইন হোৱাট এভাৰ ইউ ডু, লাভ সুজ ছিষ্টাৰ ফ্ৰম আনাদাৰ মম, ডাৰ্লিং
থ্যাংক ইউ সো ভেরি মাচ এটা এটা খুলু র তই কি দিছ অদ্ভুত কিবা এটা নোলাইতো ছোৱালী মো ভয়ো লাগিছে আৰু এনেকে পাবলিকলি এটা আনবক্সিং কৰিবলৈ এইটো ওলাইছে এতিয়া চাওঁ কি দিছে কি দিছ বাৰু তই তইতো মোৰ চইচবোৰ জানয়ে তই গম পাইছিলি হয়নে মই জুৱেলাৰী দিলে বহুত বেছি ভাল পাম সদায় তই প্ৰত্যেকটো বাৰ্থডেতে তই মোক এনেকুৱা কিছুমান গিফ্ট দিয় ন যিবোৰ মই নাভাবোৱে গম পাৱনে থেংক ইউ চ' মাছ লাভ ইউ চুইটহাৰ্ট এইটো এইটো মোক দিছে কোনে দিছে মই জনাম নেই এতিয়াই কৈ দিওঁ দীপশিখা খুলিছোঁ খুলিছোঁ এতিয়া এইটো দীপশিখা প্ৰিয়াংক হিমাদ্ৰী আদিত্যা খুলিছোঁ হা তোমালোকৰ এইটো গিফ্টটো প্ৰিয়াংক তই কিন্তু বাৰে বাৰে কৈ আছিলি যে বহুত আমাৰ মেমৰি সোমাইছে এবছৰৰ পাছত যেতিয়া আমি আকৌ ছেপাৰেট হৈ যাম তেতিয়া তোৰ এইবোৰ চাই মনত পৰিব তো মই বহুত এক্সাইটেড আছিলো আনাডাৰ ফটো ফ্ৰেম এখন এখন ফটোৰ লগত বেলেগ বেলেগ আমাৰ ইনচিডেণ্টছ জড়িত হৈ আছে প্ৰিয়াংক তই যিটো কথা কৈছিলি দীপশিখা তুমি যিটো কথা কৈছিলা একদম সঁচা কৈছিলা পিছতো যেতিয়া দেখিম ন এখন ফটো মানে আমি টাইম স্পেণ্ড কৰি থকা এতিয়াৰ সময়খিনি সেই টাইমটোত সঁচাকৈ বহুত মনত পৰিব থেংক ইউ চ' ভেৰি মাছ মই বহুত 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 বেছি ভাল পাইছোঁ কেনেকুৱা মানে মোৰ কেনেকুৱা লাগিছে ন মই এতিয়া মানে ৱৰ্ডছেৰে কেতিয়াও এক্সপ্ৰেছ কৰিব নোৱাৰোঁ এইবিলাক মৰম তহঁত চবে মোক দিয়া মৰমখিনি মোক কেতিয়াও মুখেৰে মই এক্সপ্ৰেছ কৰিব নোৱাৰোঁ এতিয়া মই নেক্সট গিফ্টটো খুলিম এইটো খুলো এই গিফ্টটো মোক দিছে প্ৰিয়ংকা মোৰ লগৰ এজনী আৰু মোৰ লগৰ এটা একেলগে দুইটাই মিলি পেলাই দিছে এইটো পাৰ্চ থেংক ইউ চ' মাছ বহুত বেছি মই বহুত ভাল পাওঁ তই জানয়ে থেংক ইউ প্ৰিয়ংকা থেংক ইউ চ' মাছ চকলেট বিৰাট ভাল পাওঁ গম পাওঁ সেইটো কাৰণে দিলি থেংক ইউ এইটো এই চকলেটটো মোক মোৰ ভাইটিয়ে দিছে মই যেতিয়া নাছিলোঁ ইভিনিং যেতিয়া মই আকৌ ঘৰ আহি ওলাই গৈছিলোঁ তেতিয়া সি আৰু দাদা আহিছিলে মোৰ ঘৰলৈ কিন্তু মোক নাপালে ৰাতিপুৱা মোক কৈছিলোঁ যে তোমালোকৰ ঘৰত ইভিনিং যাম তুমি থাকিবা মই কৈছিলোঁ আহিব আহিব মই ঘৰতে থাকিম কিন্তু মই আকৌ ওলাই যাব লগা হ'ল লগ নাপালোঁ দেউতাহঁতে পিছত কৈছে যে বাবু আহিছিলে বাবু আহি পেলাই তোমাৰ কাৰণে চকলেট আনি সি নিজে ফ্ৰিজত ভৰাই থৈ গৈছে আৰু মই ইমান তাক মিছ কৰিলোঁ সেইটো কাৰণে বাবু থেংক ইউ চ' এইখিনি আছিলে মোৰ গিফ্টছ মই আনবক্সিং কৰাটো আপোনালোকক দেখালোঁ কি ক'ম মানে যিখিনি মৰম ৱৰ্ডছে মই একো ক'ব নোৱাৰোঁ মই বহুত বেছি ইম'চনেল হৈ গৈছোঁ আচলতে এতিয়া থেংক ইউ আপোনালোকে মোক এনেকৈয়ে মৰম দি যাব আশা কৰোঁ আপোনালোকে মোৰ বাৰ্থডে ব্লগছ দুটা চাই ভাল পালে যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে মোৰ ব্লগছবিলাক চাই যদি মোক কিবা ভুল দেখিছে আপোনালোকে কমেণ্ট বক্সত ক'ব মই শুধৰাবলৈ চেষ্টা কৰিম প্লিজ মোৰ ভিডিঅ'জবিলাক আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব বেল বাটনটো ক্লিক কৰি দিব আজিলৈ তেতিয়া মই ইমানতে সমাপ্ত কৰিছোঁ অতি সোনকালে আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজত আহিম তেতিয়ালৈকে টাটা।